কোভিড-19 দৰে মহামাৰীৰ সময়ত আপুনি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে যদি এই নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীৰ পৰা আপুনি কেনেদৰে মানুহ ৰিক্ৰুটমেন্ট কৰিব বা আপুনি প্ৰস্পেক্টিং কৰিব। হেল্ল এভৰিৱান, আই এম ময়ুৰাজ। আপুনি যদি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হয় তেন্তে এই ভিডিঅটো আপোনাৰ বাবে। কাৰণ যদি আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে তেন্তে আপোনাক লাগিব টিম। ইয়েছ, আপুনি টিম ক্ৰিয়েট কৰিবলৈ আগতে কি হৈছে বাহিৰত গৈ বা মানুহক আপুনি প্ৰস্পেক্টাছ দেখাইছিলে বা প্ৰস্পেক্টিং কৰিছিলে। কিন্তু এইটো সময়ত আপুনি এই মহামাৰীৰ সময়ত বাহিৰলৈ যোৱাটো অতিকৈ বিপদজনক। সো এই বিপদজনক সময়ত আপুনি ঘৰতে থাকি কেনেধৰণে আপুনি ষ্টেপ বাই ষ্টেপ প্ৰস্পেক্টিং কৰিব যাৰ জৰিয়তে আপুনি এজন ব্যক্তিক আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰী আপুনি জইন কৰাব পাৰে। নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰী এটাৰ লগত জড়িত হোৱাৰ পাছত মূল উদ্দেশ্য হ'ব কি আমি টিম বিল্ডিং কৰা, টিম ক্ৰিয়েট কৰা। সো আমি মানুহক বুজাবলৈ লাগি যাওঁ। কিন্তু এই সময়ছোৱাত এই সিচুৱেশ্যন আমি বাহিৰলৈ যোৱাটো একেবাৰে অসম্ভৱ। কিন্তু এই সময়ছোৱাত আমি কেনেকুৱা ধৰণে বা কেনেকে ধৰণে আমি নিজৰ প্ৰস্পেক্টাছ দেখা আমি নিজৰ ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰী এটাৰ লগত জড়িত কৰাব। ইয়েছ, মই জানো যে আপুনি এটা ভাল নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে, আপুনি পেছিভ ইনকাম কৰিব বিচাৰিছে। কিন্তু চাওক, যেতিয়া আমি ফেচ টু ফেচ আমি যেতিয়া প্ৰস্পেক্টিং দেখাইছিলো বা প্ৰস্পেক্টাছ দেখাইছিলো বা আপুনি হোম মিটিঙৰ থ্ৰুৱেদি হওক বা ঘৰত ওৱান অন প্ৰেজেন্টেশ্যন কৰিবলৈ গৈছে তেতিয়াই হওক, কিন্তু এই সময়ছোৱা এটা বেলেগ আছিলে। আপুনি বিভিন্ন কুৱেশ্যন হৈছিলে, সেই কুৱেশ্যনখিনি আপুনি হেণ্ডেল কৰিছিলে। কিন্তু এতিয়া চিটুৱেশ্যনত কি হ'ল, আপুনি কল কৰিছে, কোনোবা এজন ব্যক্তিক কল কৰিছে, আমাক আপলাইনে কৈছে কল কৰি আমি প্ৰেজেন্টেশ্যন কৰিব লাগে। আমি কি কৈছো, কল কৰিছো, হেল্ল' ৰাহুল ভালে আছা? ভালে আছো। তেওঁ ৰিপ্লাই দিলে, মই তোমাক যিটো অপৰচুনিটি কাম কৰিছে অলৰেডি গম পোৱাই, গতিকে সেই অপৰচুনিটিৰ কথা ক'ব বিচাৰিছো। এইটো এটা বিগ অপৰচুনিটি হয়, ইয়াৰ পৰা তুমি বহুত ইনকাম কৰিব পাৰিবা। মোৰ আপলাইনে ইমান ইনকাম কৰিছে, তুমি বহুত ইনকাম কৰিব পাৰিবা। তোমাক মই হোৱাটছএপ এইখিনি ডকুমেণ্ট বা প্ৰস্পেক্টাছখন তোমাক চেণ্ড কৰি দিছো। সো এইখিনি চাই পেলাই তুমি মোক ক'বা, আহিব জইনিং কৰিব। চাওক, এই সময়ত অফলাইনত আপুনি কিমানখিনি কষ্ট কৰিছিলে, যিখিনি আপুনি কুৱেশ্যন হৈছিলে সেইখিনি হেণ্ডেল কৰিব পাৰিছিলে, অবজেকশ্যন হেণ্ডেলিং কৰিছিলে। সো এই সময়ছোৱাত আপুনি দুআষাৰ কৈ দিলে, এটা প্ৰস্পেক্টাছ চালে, আপোনাৰ লগত জইন হৈ পৰিব। কেতিয়াও নহয়, এইটো মিষ্টেক কেতিয়া নহ'ব। তাৰ কাৰণে বেষ্টটোৱে কি, এই সময়ছোৱাত আমি বাহিৰলৈ যোৱাটো বেষ্ট মই কেতিয়াও ৰিকমেণ্ডেড নকৰোঁ। বাহিৰলৈ যোৱাটো একেবাৰে অপকাৰ হিচাপত হ'ব। সো আপুনি বাহিৰলৈ নাযাব, আপুনি ঘৰত থাকি প্ৰস্পেক্টাছ কৰিব পাৰে, প্ৰেজেন্টেশ্যন কৰিব পাৰে, আপুনি নিজৰ ডকুমেণ্টছ দি আপুনি জইনিং কৰাব পাৰে। তাৰ কাৰণে বেষ্ট মই আপোনাক কৈ আছো, বেষ্ট কি অনলাইন। ইয়েছ, অনলাইনৰ জৰিয়তে আপুনি অনলাইন প্ৰেজেন্টেশ্যন কৰক। এতিয়া বহুতে ক'ব যে মই অনলাইন প্ৰেজেন্টেশ্যন আজিলৈকে কৰিয়ে পোৱা নাই, মই অনলাইন প্ৰেজেন্টেশ্যন কেনেকৈ কৰিম, বহুতৰ কুৱেশ্যন হ'ব পাৰে। সো মই আপোনাক কৈছো, অনলাইন প্ৰেজেন্টেশ্যন কৰাটো বহুত ডাঙৰ কথা নহয়। ঠিক আছে, আপুনি অনলাইন প্ৰেজেন্টেশ্যন কৰিবৰ কাৰণে এতিয়া বিভিন্ন এপ ওলাইছে। সো মই ৰিকমেণ্ডেড নকৰো কোনোবা এটা এপক, কিন্তু আপোনাক মই ক'ব বিচাৰিছো, মই যিটো এপত মই প্ৰেজেন্টেশ্যন কৰো বা যিটো এপ মই ব্যৱহাৰ কৰো, যিটো এপ ব্যৱহাৰ কৰি মই ভাল পাইছো, সেইটো হৈছে মই জুম এপ। সো আপোনালোকে জুম এপৰ থ্ৰুৱেদি ষ্টেপ বাই ষ্টেপ মই দেখাই দিছো কেনেকে আপোনালোকে মিটিং ছেট কৰিব। অলৰেডি আপোনালোকে বিভিন্ন ইউটিউবত মাৰিলে জুম এপত কেনেকে আইডি ক্ৰিয়েট কৰিব পাৰিব, কেনেকে আপুনি সাইন আপ কৰাৰ পিছত আপুনি মিটিং ছেট কৰিব, সব আপোনাৰ ষ্টেপ বাই ষ্টেপ আছে। সো ময়ো আপোনালোকক দুটামান দিছো, আৰু বিভিন্ন ফিচাৰ্ছ আছে যাৰ জৰিয়তে আপোনালোকে জুম এপত আপোনালোকে মিটিং কৰিব পাৰে। এটা কুৱেশ্যন হয়, জুম মিটিঙত আপুনি ইনভাইট কেনেকৈ কৰিব। প্ৰথম কথা যে আপুনি ফ্ৰেণ্ডক কওক যে চোৱা ৰাহুল, এই সময়ছোৱাত এনেকুৱা এটা চিটুৱেশ্যন, যিটো চিটুৱেশ্যন আমি ইনকাম নহ'লে হয়তো আমাৰ ঘৰখন চলিবলৈ টান হ'ব। সো এই সময়ছোৱাত আমি বাহিৰলৈ যোৱাটো অসম্ভৱ, আৰু এই সময়ছোৱাত আমি এনেকুৱা টেকনলজি ইউজ কৰিবলৈ, এনেকুৱা টেকনিক ইউজ কৰিবলৈ যে ঘৰতে থাকি আমি ইনকাম কৰিব পাৰোঁ। সো মই ঘৰতে থাকি ইনকাম কৰিব পৰা এটা ফৰ্মুলা বা এটা ৰাস্তা পাইছো, যাৰ জৰিয়তে মই নিজৰ ঘৰত থাকি এটা ইনকাম কৰি আছো। সো ৰাহুল, মই তোমাক এটা ভাল ফ্ৰেণ্ড বুলি ভাবো, আৰু গতিকে তোমাৰ লগত সেই কথাখিনি মই শ্বেয়াৰ কৰিব বিচাৰিছো। সো আজি তুমি কেইমান বজাত তুমি ফ্ৰী আছা না সোধা। ঠিক আছে, সি ক'ব যে আজি মইতো গধূলি টাইমত ফ্ৰী আছো 5টা বজাত। ঠিক আছে, আজি 5টা বজাত মই এজন ছাৰক লগত লৈ তোমাৰ লগত জুম মিটিং কৰিম। সো তাৰপিছত আপুনি কি কৰিব, সেই জুম মিটিঙত আপুনি ইনভাইট কৰিব। চাওক, আপুনি জুম মিটিঙত যেতিয়া আপুনি ইনভাইট কৰিব, তাত আপুনি স্ক্ৰীন শ্বেয়াৰ কৰিব পাৰে, আমনে সামনে যেতিয়া কথা হ'ব, তেন্তে কি হ'ব, ৰিয়েল ফেচ টু ফেচ কথা পতাৰ নিচিনা হ'ব, আৰু কথা পতাৰ পিছত আপোনাৰ প্ৰেজেন্টেশ্যনৰ এণ্ডত আপোনাৰ ৰিজাল্ট ভাল আহিব। সো মই ভাবো 50% 90% কিন্তু ছাকচেছ হোৱাৰ সম্ভাৱনা আছে। গতিকে আপুনি যদি ভাল ধৰণে প্ৰেজেন্টেশ্যন কৰে, আৰু আপুনি যদি প্ৰেজেন্টেশ্যন কৰিব নাজানে, দেন আপুনি আপলাইনত লগত লৈ প্ৰেজেন্টেশ্যন কৰক। কাৰণ আপুনি আপলাইনত চেণ্ড কৰি দিলে এই সময়ত, আৰু আপুনি মিটিংখন ক্ৰিয়েট কৰিলে আৰু তেওঁৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰিলে। সো তিনিজনৰ মাজত এটা কনভাৰচেশ্যন হ'ল ভাল, কাৰণ আপুনি ফেচ টু ফেচ আপুনি কথা পাতিছে, নহয় আপুনি ফোনত। সো মেক্সিমাম মানে ফোনত কথা পাতে, কাৰণ কেলে মই মিটিং ছেট কৰিব। সো আপোনালোকক তাৰ কাৰণে মই এটা ভিডিঅ' বনাই দিছো,
স্টেপ বাই স্টেপ চাওক আৰু বহুত ফিচাৰ্ছ আছে মই গোটেই ফিচাৰ্ছখিনি দিব নোৱাৰো তথাপি আপোনালোকে আজিকালি টেকনলজি যুগ আপোনালোকে ইউটিউবত মাৰি দিয়াৰ লগে বিভিন্ন জুম মিটৰ ওপৰত পাই যাব মই আপোনালোকক জুম এপকে ৰিকমেণ্ডেড কৰিছো এনেকুৱা নহয় জুম মিটিঙৰ থ্ৰুৱেদি যে আপোনালোকে মিটিং কৰিব পাৰিব এনেকুৱা নহয় মানে ভাল বহুত এপ আছে চ' সেইখিনি আপোনালোকে চাব পাৰে মই যি ইউজ কৰিছো সেয়া হৈ গ'ল জুম এপ আৰু জুম এপ ইউজ কৰি মই ভাল ৰিজাল্ট পাইছো চ' আপোনালোককো কৈছো আপোনালোকে ইউজ কৰিব পাৰে আৰু এইখিনি আপোনালোকে ইউজ কৰক আপুনি প্লে ষ্টৰত গৈ জুম এপ ডাউনলোড কৰি আপুনি পাছৱৰ্ড ছেট কৰিব পাৰে তাৰপিছত আপুনি যদি জইন মিটিঙত আপুনি কোনোবা এখন মিটিং জইন কৰিব বিচাৰিলে তাত আপুনি নিজৰ মিটিং আইডি আৰু আপোনাৰ নাম লিখি জইন কৰি ইয়াৰ লগে লগে আপোনাৰ পাছৱৰ্ড লাভ জইন কৰিব পাৰে কোনোবা এখন মিটিঙত আপুনি যদি মিটিং ছেট কৰিম বুলি ভাবিছে আপুনি কাৰোবাক ইনভিটেশ্যন কৰিম বুলি ভাবিছে তেন্তে আপুনি এখন ছেট কৰিব পাৰে চ' মই ছাপ'জ এক্সাম্পলৰ কাৰণে মই দিছোঁ যে ড্ৰিম আনলিমিটেড earn unlimited so ডেটত আপুনি ডেটটো ছেট কৰিব পাৰে কোনটো ডেটত আপুনি মিটিংখন ছেট কৰিম বুলি ভাবিছে আৰু আপুনি টাইম দিব ফ্ৰমটো কিমানৰ পৰা কিমানলৈকে টাইম ছেট কৰিব পাৰিব আপুনি টাইম জোনটো থাকক ইণ্ডিয়াৰে চ' আপুনি জৰে হয় আপুনি কৰিব পাৰে তাৰপিছত আপোনাৰ ৰিপিটটো আপুনি কৰিলে তাৰপিছত ইউজ পাৰ্চনেল মিটিং আইডিটো আপুনি অপেন ৰাখক লগত আপুনি সিকিউৰিটিটো পাছৱৰ্ডটো আপুনি যেটো এন্ট্ৰি হ'বলে পাছৱৰ্ড লাগে যদি পাছকোডটো আপুনি নিজেও বনাব পাৰে সো মই বনালো সাকসেস এড 1 2 সো বাকিখিনি আপোনাৰ ওপৰত ডিপেন্ডিং কৰে সো মই ওপেনে ৰাখিছো অনলি এলাউ অথেন্টিকেট ইউজাৰ তাৰপিছত আপোনাৰ হটছ ভিডিও অন পাৰ্টিসিপেন্ট ভিডিও অন সব ৰাখিছো এখিনি অলাও ৰাখিছো তাৰপিছত মই ডান কৰিছো চেক কৰি ললো এবাৰ ডান কৰাৰ পিছত আপোনাৰ ওচৰত আহিব আপুনি হয়তো মেইলত কাৰোবাক সেন্ড কৰিব পাৰে নতুবা আপুনি এখিনি কপি কৰি আপোনাৰ ফ্ৰেণ্ডক হোৱাটছআপ বা বেলেগ মেথডত আপুনি সেন্ড কৰিব পাৰে যাৰ জৰিয়তে তেওঁলোকে ক্লিক কৰাৰ লগে তেওঁলোকে মিটিংত জয়েন হ'ব পাৰিব দেখিলে আপোনালোকে কেনেকৈ জুম এপৰ জৰিয়তে আপোনালোকে নিজৰ প্ৰসপেক্টাস বা অনলাইন ভাবে আপুনি প্ৰেজেন্টেচন কৰিব সব এই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হোৱাৰ পিছত আপুনি প্ৰসপেক্টাস যদি এতিয়া প্ৰেজেন্টেচন নকৰি ৰৈ থাকে তেন্তে আপোনাৰ এটা মিষ্টেক হ'ব কাৰণ আপোনাৰ ওচৰত টিম নাথাকিব কিন্তু বহুত ডাঙৰ টিম ক্ৰিয়েট কৰিছে এনেধৰণে অনলাইন প্ৰসপেক্টিং কৰি আৰু এতিয়া সোণালী সুযোগ আপোনালোকে প্ৰয়োগ কৰক আপোনালোকে হয়তো আপোনালোকে নিজে যিখিনি এপ ভাল পায় সেইটো এপৰ জৰিয়তে কৰক বা আপোনালোকে জুম এপ ডাউনলোড কৰক উইশ অল দ্য বেষ্ট বি দ্য বেষ্ট লাভ ইউ